Hello dear students, welcome to Asomiya Digital. আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ ক্লাছ 7ৰ ইংলিছৰ এটা লেসন পোয়েম হয় কবিতা দা ড্যাফোডিলস এই যেটো কবিতা আছে তোমালোকৰ এই কবিতাটোৰ যিবিলাক তোমাৰ প্ৰশ্ন আছে এই প্ৰশ্নবিলাক সকলোবিলাক প্ৰশ্নৰ আজি উত্তৰবিলাক আজি এইটো আমি কৰিম আৰু লগতে প্ৰশ্নবিলাক আৰু উত্তৰবিলাকৰ ওপৰত আমি আলোচনা কৰি যাম আৰু তোমালোকে যদি এই যেটো কবিতা দা ড্যাফোডিলস এই কবিতাটো তোমালোকে পঢ়াত যদি কিবা অসুবিধা পাইছা পঢ়িব পৰা নাই বুজি পোৱা নাই তেতিয়াহলে এই কবিতাটো পঢ়া আৰু আমি বুজা ভিডিও আলোচনা কৰা ভিডিওটা সুন্দৰকৈ দিয়া আছে তোমালোকে যে হেতু ভিডিও চোৱা নাই তাৰ লিংক এইটো ভিডিওৰ ডেসক্ৰিপচন দিয়া থাকিব তাত গৈ তোমালোকে চাই লব পাৰিবা তাত তোমালোকে কিটা কবিতাটো ভালকৈ বুজি পাবা আৰু লগতে প্ৰশ্নবিলাক উত্তৰবিলাক ভালকৈ কৰিব পাৰিবা বুজি পাৰিবা ঠিক আছে বাৰু এতিয়া আমি এই প্ৰশ্নবিলাক যিবিলাক আছে তোমালোকে যদি ইয়াত অকন বুজাৰ অসুবিধা তোমালোকে কিতাপখন লৈ লবা তাৰ প্ৰশ্নবিলাক মিনালৈ উত্তৰবিলাক লিখি লব পাৰিবা তোমালোকৰ কি আছে দা ড্যাফোডিলস activities বুলি আছে তাত এক নম্বৰ যেটো তোমালোকৰ প্ৰশ্ন আছে কি কৈছে Did you understand the theme of the poem তোমালোকে যে কবিতাটো পঢ়িলা এই কবিতাটোৰ যে থিম আছে যেটো মানে তাৰ কবিতাটো ভাব যেটো থিম হয় হেই তোমালোকে বুজি পা Did you understand তোমালোকে বুজি পালানে সুধিছে তাৰ পিছত তোমালোক কৈছে কি ইয়াতে discuss with your teacher the following questions orally then write the answers in your exercise book কি কৈছে discuss with your teacher তোমালোকৰ টিচাৰ বিলাকৰ আলোচনা কৰিব কৈছে following questions orally তোমালোকৰ যে প্ৰশ্ন আছে প্ৰশ্নবিলাক তোমাৰ orally মানে মৌখিকভাৱে মুখত কথা পাতি বা মৌখিকভাৱে নিলিখাকৈ তোমালোক প্ৰথমতে কি কৰিছে এই হেবিলাক প্ৰশ্নবিলাক আলোচনা কৰিব কৈছে ডিসকাস কৰিবলৈ কৈছে then তাৰ পিছত কি কৈছে write the answers in your exercise book তাৰ পিছত তোমালোকৰ এই প্ৰশ্নবিলাক উত্তৰবিলাক লিখিবলৈ কৈছে এ আছে তোমালোক প্ৰশ্ন কি দিছে কৰিবলৈ কি দিছে read the first stanza কি কৈছে তোমালোকৰ কবিতাটো ফাৰ্স্ট stanza পঢ়িবলৈ কৈছে then find the answer to the following question আৰু তাৰ পিছত তোমালোকৰ যেটো প্ৰশ্ন দিয়া আছে সেই প্ৰশ্নটোৰ উত্তৰটো বা কৰিব দিছে বাছি লবা কাৰণ কৈছে তোমালোকৰ পঢ়া আমি ইংৰাজীটো পঢ়াটো খুব গুৰুত্বপূৰ্ণ হয় তোমালোক খুব ইম্পৰ্টেন্ট হয় তোমালোকে আমি যেটো হে ক্লাস 6 7 পাইছো হয়নে ইটো আমি ৰিডিং কৰাটো কিছুমান শব্দ আমি বুজি নাপাও পাৰো অসমীয়া আমি অৰ্থ নাজানিব পাৰো তাই তোমালোকে ৰিডিংটো খুব ইম্পৰ্টেন্ট তোমাৰ ৰিডিংটো যিমান পাৰ তোমালোকে ৰিডিং কৰিবা কবিতা হওক লেসন হওক আৰু হেবিলাকৰ ওপৰত সুন্দৰকৈ আমি ভিডিও দিয়া আছে সুন্দৰকৈ লাহে লাহে আমি ৰিডিং কৰি গৈছো আৰু লগতে আলোচনা কৰি গৈছো তোমালোকে সেই ভিডিওবিলাক চাবা ঠিক আছে তাৰপিছত প্ৰশ্নটো আছে তোমালোক কি ফাৰ্স্ট ষ্টেঞ্জাত যেটো প্ৰথম ষ্টেঞ্জা আছে তাতে তাৰ পৰা আমি উত্তৰটো পাম আৰু কি কৈছে with what does the poet William Wordsworth compare itself কি কৈছে with what does the poet মানে কবি কোন হয় দা ড্যাফোডিলস কবিতাটোৰ কবি কোন হয় উইলিয়াম ওয়ার্ডসওয়ার্থ গতিকে হে উইলিয়াম ওয়ার্ডসওয়াৰ্থে কম্পেয়াৰ হিমসেলফ তেওঁ নিজকে কিহৰ লগত তুলনা কৰিছে আমি কবিতাত পাইছো নহয় কিহৰ তুলনা কৰিছে এনসাৰ হ'ব কি দা পয়েট ওয়ার্ডসওয়াৰ্থ বা উইলিয়াম ওয়ার্ডসওয়াৰ্থ compares himself with a piece of lonely cloud floating high above the vales and hills আমি প্ৰথম ষ্টেঞ্জাত পাইছিলো এটো কি আছে দা পয়েট ওয়ার্ডসওয়াৰ্থ মানে কবি উইলিয়াম ওয়ার্ডসওয়াৰ্থে কম্পেয়াৰ কৰিছে তুলনা কৰিছে হিমসেলফ মানে নিজকে তুলনা কৰিছে with a piece of cloud lonely cloud মানে এটা এটুকুৰা কিহৰ লগত lonely মানে অকলশৰীয়া ডাৱৰ লগত তুলনা কৰিছে cloud মানে ডাৱৰ floating high above the vales and hills আৰু floating মানে high মানে ওপৰত উপঙি থকা high above ওপৰত above মানে the vales and hills পাহাৰ আৰু ভৈয়াম পৰ্বত পাহাৰৰ ওপৰত যি উপঙি থকা ডাৱৰ লগত তুলনা কৰিছিল আমি কবিতাটোত পঢ়োতে পাইছো গতিকে তোমালোকে পঢ়িয়াটো ভালকে বুজি লবা তেতিয়া তোমালোকে এনসাৰবিলাক নিজে কৰিব পাৰিবা তা বি আছে তোমালোকৰ কি দিছে বিটোত ৰিড দা সেকেন্ড ষ্টেঞ্জা কি কৈছে তোমালোকৰ 2 নম্বৰ যেটো ষ্টেঞ্জা আছে দুজন ভাগ আছে সেই ভাগটো পঢ়ি তাৰ পৰা প্ৰশ্ন দিছে আৰু হেতু পঢ়িব কৈছে নাও ফাইন্ড আউট দা ফলোইং আৰু তাৰ পিছতে তোমালোকৰ এই প্ৰশ্ন যেটো দিছে হেতু উত্তৰ তাত বিচাৰি পাম আমি কি কৈছে with what does Wordsworth compare the daffodils প্ৰথমতে কি পালো আমি কবিয়ে হিমসেলফ কৈছে তেওঁ নিজকে কিহৰ তুলনা কৰিছিলে ক্লাউডৰ লগত তোমালোকে ক্লাউডৰ লগত লিখিব পাৰা তাৰ পিছত আহিলে উইলিয়াম ওয়ার্ডসওয়াৰ্থ কম্পেয়াৰ দ্য ড্যাফোডিলস মানে যে ড্যাফোডিলস ফুল আছিল সেই ড্যাফোডিলস ফুলবিলাকক কিহৰ লগত তুলনা কৰিছে সুধিছে এনসাৰ হ'ব কি দ্য পয়েট ইজ amazed by the daffodils beauty does he compare the daffodils with the stars that shine and twinkle on the milky way তোমালোকে ইয়ালৈকে লিখিলেও হ'ব তোমালোকে যদি বুজি পোৱা নাই বা তোমালোকৰ প্ৰশ্ন যদি মেইন কথা তোমালোকৰ কেনৰ প্ৰশ্ন আহিছে প্ৰশ্ন যদি তোমালোকৰ 3 নম্বৰ 4 নম্বৰ প্ৰশ্ন 4 নম্বৰ প্ৰশ্ন তেতিয়াহলে আমি এই পিছৰখন লিখিবলৈ যদি 2 নম্বৰ 1 নম্বৰ প্ৰশ্ন আহে তেতিয়াহলে তোমালোকে অকল ইয়ালৈকে লিখিবা তোমাৰ চোৱা ইয়ালৈকে মথৰে তোমালোকে কি আছে দা পয়েট ইজ amazed মানে কবিয়ে
এমেজ আচৰিত মানে খুব আচৰিত হয় ভাল খুব মানে মোহিত হৈ গৈছে এমেজ হৈ গৈছে বাই দ্য ডেফোডিলছ বিউটি যিবিলাক নেকি ডেফোডিলছ ফুলৰ সৌন্দৰ্য সেই সৌন্দৰ্য তেওঁলোক মোহিত হৈ গৈছে এমেজ মানে মোহিত হৈ গৈছে ডাছ সেইকাৰণে হি কম্পেয়াৰ্ড সেইকাৰণে তেওঁ তুলনা কৰিছে দ্য ডেফোডিলছবিলাক ফুলবিলাকক উইথ দ্য ষ্টাৰ্ছ কি হ'ল তৰাৰ লগত ডেট চাইন যিটো জিলিকি থাকে এণ্ড টুইংকল মানে জিলিকি থাকে টুইংকল জিকমিকাই থাকে অন দ্য মিল্কি ৱে কণ্টিনিউৱাছলি মানে মিল্কি ৱে মানে যিটো হাতীপতি বুলি আমি কওঁ হয় আকাশত যে হাতীপতি তাত কণ্টিনিউৱাছলি মানে নিৰৱচ্ছিন্নভাৱে যিবিলাক জিলিকি থাকে আৰু কি হৈ থাকে জিকমিকাই থাকে সেই তৰাৰ লগত তুলনা কৰিছে ইয়ালৈকে তোমালোকে লিখিলে হ'ব আৰু যদি 3 নম্বৰ 4 নম্বৰ তেওঁলোকে তাৰপিছত কি লিখিবা এণ্ড also referred them as a crowd of dances and flutters in the breeze and tossing their heads in sprightly dance কি কৈছে মানে গোটেই আমি যিটো ছেকেণ্ড ষ্টেঞ্জাত কি তুলনা কৰিছে কবিয়ে ডেফোডিলছ লগত গোটেইবিলাক আমি লিখি দিছোঁ ইয়াত আৰু ৰেফাৰ আৰু কৈছে যে কি ডেম সেই ফুলবিলাকক মানে সিহঁতক কৈছে ফুলবিলাকক এ ক্ৰাউড ডেট ডেন্স এটা জাক য'ত ডেন্স যিটো নাচি আছে দল যি নাচে ফ্লাটাৰ্ছ কৰিছে ইন দ্য ব্ৰিজ মানে সেই বতাহত টচিং দেয়াৰ হেড যেন মাথাটোবিলাক মূৰবিলাক যেনে হয় ফুলবিলাক যেনে মূৰটো এনেকৈ হেলাই হেলাই এণ্ড স্প্ৰাইটলি ডান্স আৰু স্প্ৰাইটলি মানে আনন্দতে নাচি আছিলে সেইটো কৈছিলোঁ মানে তাৰ লগত তুলনা কৰিছে চ' তোমালোকে 2 নম্বৰ বা 1 নম্বৰ প্ৰশ্ন আহিলে কি কৈছোঁ তোমালোকক ইয়ালৈকে লিখিবা তোমালোকে যে বহীটো লিখি গৈছে নহয় তাত লিখিবা কি দ্য পইট এমেজ বাই দ্য ডেফোডিলছ বিউটি ডাছ সেইকাৰণে হি কম্পেয়াৰ দ্য ডেফোডিলছ উইথ দ্য ষ্টাৰ্ছ ডেট চাইন এণ্ড টুইংকল অন দ্য মিল্কি ৱে কণ্টিনিউৱাছলি বা তোমালোকে মিল্কি ৱে ইয়ালৈকে লিখিবা ইয়ালৈকে লিখিব পাৰা ঠিক আছে বুজি পাইছানে নেক্সট প্ৰশ্ন আছে তোমালোকৰ ভিডিঅ'টো অকণমান দীঘল হ'ব পাৰে কাৰণ বহুত প্ৰশ্ন আছে তোমালোকৰ এই কবিতাটোত গতিকে আমি গোটেইবিলাক প্ৰশ্ন উত্তৰবিলাক কৰি গৈছোঁ গতিকে অকণমান দীঘল হ'লে তোমালোকে গোটেইবিলাক প্ৰশ্ন উত্তৰত পাই যাবা চি আছে কি চি যিটো আছে তোমালোকৰ 1 নম্বৰ চি read and recite the third stanza now find out what word means by jakan company from the options below কি কৈছে তোমালোকক read and recite the third stanza 3 নম্বৰটো যিটো ষ্টেঞ্জা হয় তোমালোকৰ ভাষাটো পঢ়িব কৈছে আৰু ৰিচাইট আবৃত্তি কৰিব কৈছে নাও ফাইণ্ড আউট দ্য ৱৰ্ড তাৰপিছত তোমালোকৰ শব্দবিলাক ৱৰ্ড মিনছ যিবিলাক নেকি অৰ্থ প্ৰকাশ কৰিছে যিটো কবি ৱৰ্ডছতে মানে অৰ্থ প্ৰকাশ কৰিছে জাকান কোম্পানী ফ্ৰম দ্য অপশ্যন ভিতৰত তলত কেইটামান তোমাৰ 3টা অপশ্যন দিছে তাৰ পৰা এই জাকান শব্দটো কি অৰ্থনো প্ৰকাশ কৰিছে তোমালোকক ইয়াৰ পৰা বাছি লৈছে জাকান মানে হেপ্পী এণ্ড চিৰফুল নে টকেটিভ নে 3 নম্বৰ আছে কোৱাইট এণ্ড ছেড মানে হেপ্পী এণ্ড চিৰফুল মানে সুখী আৰু চিৰফুল মানে আনন্দিত বা জয়শ্ৰী আনন্দ হোৱা সুখী হয় টকেটিভ মানে খুব কথা কোৱা 3 নম্বৰ কোৱাইট এণ্ড ছেড আৰু শান্ত আৰু দুখী কোনটো প্ৰকাশ কৰিছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব তোমালোকৰ অপশ্যন এ যিটো নেকি হয় হেপ্পী এণ্ড চিৰফুল আমি লিখিছোঁ এনচাৰ কি হ'ব হেপ্পী এণ্ড চিৰফুল তা ডি আছে তোমালোকৰ ডি নম্বৰটো দিছে কি read and recite the lines তোমালোকক এই দুটা লাইন দিছে এই লাইনত তোমালোকক পঢ়িব কৈছে আৰু আবৃত্তি কৰিব কৈছে কি বুলি আছে I gazed and gazed but little thought what wealth the show brought to me had brought কি কৈছে I gazed and gaze মানে একদম লাগি কোনোবা মন্ত্ৰমুগ্ধ হৈ একদম ক'ৰবাত একদম একেথৰে চাই থকা বা দ্য কিন্তু লিটিল থট কিন্তু এটা সৰু চিন্তা আহিছে যে কৈছে হোৱাট দ্য ৱেল শ্ব' ব্ৰট মি টু হেড ব্ৰট যিটো নেকি এই যে আমি চাই আছোঁ ফুলৰটো সৌন্দৰ্যই মোক ইমান আপ্লুত কৰিছে ইমান মোহিত কৰিছে ইমান ভাল লাগিছে মোৰ সেইটো কিহৰ কোনো মানে সম্পদৰ লগত তুলনা কৰিছে মানে কি সম্পদ মূল্য কি আনিছে সেইটো সি মোক আনিছে সেইটো কথা কৈছে তো এই লাইনটোৰ দ্বাৰা কি বুজাইছে মানে প্ৰশ্ন ইয়াত দিছে প্ৰশ্নটো এই লাইনটোৰ পৰা কি প্ৰশ্ন দিছে হোৱাট ডাজ দ্য পইট মিন বাই দ্য ৱৰ্ড ৱেল্থ why does he use the word here কি কৈছে what does the poet mean কবিয়ে কি অৰ্থ প্ৰকাশ কৰিছে by the word wealth যে wealth বুলি আছে what wealth কি সম্পদ wealth মানে সম্পদ কি মূল্য বা সম্পদ এই অৰ্থটো এই শব্দটোৰ অৰ্থ কি প্ৰকাশ কৰিছে সুধিছোঁ তোমাৰ wealth শব্দটোৱে why does he use the word here আৰু কিয় তেওঁ এই যে শব্দটো wealth শব্দটো ব্যৱহাৰ কৰিলে কিয় ব্যৱহাৰ কৰিলে সুধিছে এনসাৰ হ'ব কি by the word wealth the poet means that this sense of peace and joy are worth more to the speaker than wealth কি কৈছে by the word wealth যিটো wealth শব্দটোৰ দ্বাৰা wealth মানে কি বোলে সম্পদ বুজায় মানুহৰ সম্পত্তি সেইটো কি কয় wealth বুলি কয় গতিকে এই শব্দৰ দ্বাৰা কবিয়ে এইটো অৰ্থ মিন্স মানে প্ৰকাশ কৰিছে যে কি the sense of peace and joy যিটো নেকি শান্তি আৰু যিটো আনন্দ মানুহৰ প্লেজাৰ সেই আনন্দটো
দ্য ৱৰ্থ মোৰ সেই যিটো মূল্য বহুত বেছি কিহৰ কৈ দেন ৱেল্থ মানে সম্পদতকৈ যে সেই শান্তি মানুহৰ আনন্দ সেইবিলাক কোনোবা এটা সম্পত্তি বা সম্পদতকৈ বহুত বেছি সেইটো অৰ্থ প্ৰকাশ কৰিছে তাত আৰু কিয় হোৱাই ডাজ হি ইউজ দ্য ৱৰ্ড হিয়াৰ কৈছে কিয় ব্যৱহাৰ কৰিছে হি uses the word here because the daffodils was a rich experience that not only made him happy then but even later on whenever he recollected the memory কি কৈছে he uses ব্যৱহাৰ কৰিছে ৱেল হ'ব এই কাৰণে যে because কাৰণ daffodils was a rich experience যেটো নেকি daffodils সামগ্ৰীৰ যিটো অভিজ্ঞতা পালে সেইটো বহুত বেছি খুব মানে ভাল লগা আছিল ৰিচ মানে বহুত ভাল লগা বা বহুত ধুনীয়া আছিল not only made him happy তেওঁ অকল সুখী যে কৰিলে সেইটো নহয় but even later আৰু কিন্তু তাৰ পিছতো whenever he recollected memory যেতিয়া তেওঁ সেইবিলাক মেমৰিবিলাক যেটো স্মৃতি তেওঁ মনত পেলাইছিলে সেইটো তেওঁ মনত আৰু বেছি সুখী বা আনন্দিত কৰি তুলিছিলে সেই কাৰণে তেওঁ সেই শব্দটা ব্যৱহাৰ কৰিছিলে এটো হ'ব the next প্ৰশ্ন আছে ই কি দিছে এক নম্বৰ ইট আছে তোমালোকৰ read the last stanza of the poem and find out the following information কি কৈছে read the last stanza তোমালোকৰ হেখৰ যেটো stanza আছে 4 নম্বৰ হিসনে পঢ়িব কৈছে find out the following আৰু তোমাৰ পিছত এই প্ৰশ্নটোৰ উত্তৰ লিখিব কৈছে কি কৈছে what happens to the poet when he lies on his couch in a sad and thoughtful mood কি কৈছে what happens কি হৈছিলে the poet কবিৰ কি হৈছিলে কবিৰ কি হৈছিলে যে কি when যেতিয়া নেকি তেওঁ he lies on his couch মানে যেতিয়া নেকি couch মানে সোফা খুব আৰামত সোফা নিচিনা couchত যেতিয়া lies হাউলি মানে বহি আছিলে in a sad and thoughtful mood যেন দুখী আৰু কিয় হাবি মুডত ভবা মুডত যে তেওঁ হৈ আছিল যেতিয়া কি তেওঁ মনত আহিছিলে হেতু কৈছে thoughtful mood মানে what happens কি হৈছিলে হেতু সময় answer হ'ব কি when the poet eats on his sorry it which নহয় that we হল এত কি হ'ব তোমালোকৰ lies এত কি হ'ব lies l i e s lies sorry কি হ'ব sorry কি when the poet lies মানে এটো যেটো আছে নহয় what happens to lies when he lies it লিখিছে মানে when he lies on his couch ইয়ালৈকে in a sad and thoughtful mood এটো তোমালোকৰ when he lies on his couch in a sad and thoughtful mood he recalls the memory তেওঁ কি কৈছিলে recalls the memory of a dancing daffodils which he captured earlier in his mind and they takes away all his pain and replaces his heart with pleasure কি কৈছে recalls যেতিয়া নেকি তেওঁ কাউচত পৰি আছে তেতিয়া he recalls the মনত পেলাইছিলে আগৰ স্মৃতি মনত পেলাইছিলে the memory of dancing daffodils কি কথা মনত পেলাইছিলে যিবিলাক সেই daffodils বিলাক যে নাচি আছিল হাউলি জাউলি আছিল সেই মেমৰিটো স্মৃতিটো মনত পেলাইছিলে which he captured earlier যেটো নেকি তেওঁ আগতে ফটোত ৰাখি থৈছিল in his mind মানে sorry ফটো মানে তেওঁ মনত যে তেওঁ হাসি ৰাখিছিল হেতু মনত পেলাইছিল that takes away all his তাৰ পিছতে সেই যে স্মৃতি আছিল সেই স্মৃতি যি দুখ আছিল পেইন আছিল সেইবিলাক সকলোবিলাক আঁতৰাই লৈ আৰু replaces his heart with pleasure আৰু সেই দুখৰ পৰা আঁতৰাই তেওঁ কি কৰিলে সেই আনন্দৰ এটা অনুভূতি তেওঁ মনলৈ আনি দিলে হেতু হৈছে তাৰ পিছত 2 নম্বৰ তোমাৰ প্ৰশ্ন আছে কি choose the correct option in each of the following question তোমালোকক ইয়াত কেইটামান কি দিছে প্ৰশ্ন বা লাইন দিছে তাৰ পৰা তোমালোকে শুদ্ধ অপচনটো বা শুদ্ধ উত্তৰটো আমি বাছি উলিয়াব লাগে এ আছে 2 নম্বৰ এ আছে কি the poet compares himself to কবিয়ে নিজক কিহৰ তুলনা কৰিছে কবিয়ে তুলনা কৰিছে himself কবিয়ে তুলনা কৰিছে তেওঁ নিজকে কিহৰ তুলনা কৰিছিলে অপচন 1 আছে কি a piece of lonely cloud এটা টুকুৰা অকল হৈয়া ডাৱৰৰ তুলনা কৰিছিলে নে a host of a golden daffodils নে কি host of a golden daffodils মানে যিবিলাক সোণালী যিবিলাক daffodils তাত হালধীয়া কৈ কি আছিল ফুলি আছিল সেই গ্ৰুপ সেই দলটো বা জুনে নেকি আদৰ নিচিনা আছিল হেতু নিজকে তাৰ তুলনা কৰিছিলে নে এ লেক এটা লেকলত হৰলত তুলনা কৰিছিলে নে দা তৃষ্ণাক সেই গছগছনিবিলাকৰ তুলনা কৰিছিলে ইয়াৰ শুদ্ধটো কি হ'ব ইয়াৰ শুদ্ধ হ'ব 1 নম্বৰ যেটো আছে তোমালোকৰ এই কি আছে sorry 1 নম্বৰ যে আছে a piece of lonely cloud answer আমি এখানে লিখিছো কি a piece option a answer a piece of lonely cloud হ'ব the next প্ৰশ্ন আছে b আছে কি while wandering alone the poet saw যেতিয়া নেকি কবিয়ে wandering মানে অকলে জানি ঘুৰি ফুৰা ইফালে ঘুৰি ফুৰা alone অকলে the poet saw কবি দেখিছিলে কি যেতিয়া নেকি কবিয়ে অকলে ঘুৰি আছিল ফুৰি আছিল ইফালে তেতিয়া কবিয়ে কি দেখিছিলে a crowd of people নে to a clouds floating over vales and hills a host of golden daffodils na lake কি কৈছে
মানুহৰ জাক ক্ৰাউডৰ এটা এজাক মানুহ জাক দেখিছিলে নে ক্লাউডছ ফ্লোটিং অভাৰ হেলছ এণ্ড হিলছ মানে ডাৱৰবিলাকে ক'ত পৰ্বতৰ ওপৰ বা পাহাৰৰ ওপৰত সেই যিটো ফ্লোটিং উপঙি আছে সেইটো দেখিছিলে নে এ হোষ্ট অফ গল্ডেন ডেফোডিলছ মানে এজাক কি গল্ডেন ডেফোডিলছ দেখিছিলে নে ডেফোডিলছ ফুল দেখিছিলে নে এটা লেক এটা হৰ্ড দেখিছিলে শুদ্ধটো কি হ'ব শুদ্ধ হ'ব তোমালোকৰ 3 নম্বৰ যিটো আছে এ হোষ্ট অফ গল্ডেন ডেফোডিলছ এনসাৰ গতিকে আমি এনসাৰ লিখিছো কি 3 নম্বৰ এ হোষ্ট অফ গল্ডেন ডেফোডিলছ সি আছে তোমালোকৰ দ্য পয়েট কম্পেয়াৰ্ছ দ্য ডেফোডিলছ টু কবিয়ে ডেফোডিলছ ফুলক কি হ'ল তুলনা কৰিছে আমি আগত পাই আহিছিলোঁ আগৰ প্ৰশ্ন উত্তৰত গতিকে এ লনলি ক্লাউডৰ লগত নে এটা লেকৰ লেকৰ লগত নে হৰ্ডৰ লগত নে না ষ্টাৰ্ছ ইন দ্য মিল্কি ৱে মানে যিটো আকাশত থকা মিল্কি ৱেত হাবিত থকা তৰাৰ লগত নে এ বয় এটা লৰাৰ লগত ইয়াৰ শুদ্ধটো কি হ'ব আমি কবিয়ে কাৰ তুলনা কৰিছিলে ইয়াৰ শুদ্ধটো হ'ব কি দ্য ষ্টাৰ্ছ ইন দ্য মিল্কি ৱে হ'ব মানে যিটো আকাশত থকা যি তৰাৰ লগত তুলনা কৰিছিলে হয়নে কবিয়ে নিজকে কিন্তু কিহত ডাৱৰ লগত তুলনা কৰিছিলে কিন্তু ডেফোডিলছ ফুলবিলাকক কিহত তুলনা কৰিছিলে তৰাৰ লগত আকাশত থকা জিকমিকাই থকা সেই জিলিকি থকা তৰাৰ লগত কবিয়ে ডেফোডিলছ ফুলবিলাকক তুলনা কৰিছিলে গতিকে এনসাৰটো আমি কি লিখিছোঁ দ্য ষ্টাৰ্ছ ইন দ্য মিল্কি ৱে ডি নম্বৰ প্ৰশ্ন আছে তোমালোকৰ ডি আছে কি দ্য জাকান কোম্পানী ৰিফাৰ্ছ টু ইজ দ্য কোম্পানী অফ কি মানে যিটো জাকান কোম্পানী হয় তাক কি ৰেফাৰ টু ইজ দ্য কোম্পানী অফ কৈছে তোমালোকৰ কোনটো কি কথা কালত মানে কাক কি বুজাইছে জাকান কোম্পানী সৰি এইটো কি হ'ব দ্য ডেফোডিলছ হ'বনে দ্য স্পাৰ্কলিং ৱেভছ অফ লেক মানে সেই ডেফোডিলছ ফুলবিলাক হ'বনে নে স্পাৰ্কলিং ৱেভ মানে যিবিলাক নেকি হ্ৰদত থকা পানীবিলাকে যে জিকমিকাইছিলে সেইবিলাকৰ লগত নে দ্য ডেন্সিং ডেফোডিলছ এণ্ড দ্য ৱেভছ অফ দ্য লেক মানে সেই ডেফোডিলছ ফুলবিলাক আৰু যিটো ৱেভছ ঢৌ আছিলে সেই লেকটো হ্ৰদৰ পানী ঢৌ আছিলে সেয়াৰ তুলনা কৰিছিলে নে দ্য ষ্টাৰ্ছ ইন দ্য মিল্কি ৱে নে তৰাবিলাকৰ তুলনা কৰিছিলে ইয়াৰ শুদ্ধটো কি হ'ব জাকান কোম্পানী যিটো আছিলে ন সেইটো কাৰ তুলনা কৰিছিলে একচুৱেলি ইয়াৰ শুদ্ধ উত্তৰ হ'ব তোমাৰ 1 নম্বৰ অপশ্যনটো ডেফোডিলছ ফুলৰ লগত গতিকে এই আনসাৰ হ'ব আমি আনসাৰ লিখিছোঁ দ্য ডেফোডিলছ চ' আমি এতিয়া নেক্সট প্ৰশ্ন পাম ই তাৰপিছতে আছে ই দ্য ইনৱাৰ্ড আই অফ দ্য পয়েট ইজ দ্য পয়েটছ কি কৈছে দ্য ইনৱাৰ্ড আই অফ দ্য পয়েট ইজ দ্য পয়েটছ মানে যিটো ইনৱাৰ্ড আই যিটো ইনৱাৰ্ড ভিতৰৰ যিটো আমাৰ ভিতৰৰ চকু বুলি মানে পয়েটছ অফ দ্য পয়েট কবিৰ সেই যিটো ইনৱাৰ্ড আই সেইটো পয়েটৰ কবিৰ কি হয় সেইটো বুজাইছে তোমালোকক ভেকেণ্ট মুড যিটো খালী থকা এটা মুড নে মানুহৰ মনটো নে থটফুল মুড মানে কিবা চিন্তা কৰি থকা সেইটো বুজাইছে নে ইমাজিনেশ্যন নে এটা কল্পনা যি কল্পনা মানে কবিয়ে কল্পনা কৰি আছে সেইটো কল্পনাটো বুজাইছে নে ব্লিছ অফ চলিটিউড নে ব্লিছ মানে দুখৰ অকল হৈ থকা যিটো দুখ সেই দুখৰ অকলশৰীয়া দুখটো বুজাইছে ইয়াৰ শুদ্ধটো কি হ'ব এনসাৰ ইয়াৰ শুদ্ধটো হ'ব ইমাজিনেশ্যন কল্পনা ইনৱাৰ্ড আই মানে কবিৰ যি কল্পনা সেইটো বুজাইছিলে গতিকে আমি এনসাৰ লিখিছোঁ কি ইমাজিনেশ্যন তাৰপিছত 3 নম্বৰ তোমালোকৰ আছে 3 নম্বৰ আমি ৰিড দ্য পয়েম এণ্ড মেচ দ্য ফলোইং তোমালোকে কবিটো পঢ়িব কৈছা তোমালোকে কেইটামান সেই দিছে লাইন দিছে সেইটা মেচ কৰিব 3 নম্বৰ প্ৰশ্ন তোমালোকৰ আছে এনেকৈ কি আছিলে তোমালোকৰ 3 নম্বৰ প্ৰশ্ন আছে কি ৰিড দ্য পয়েম এণ্ড মেচ দ্য ফলোইং মানে তোমালোকক কবিটো পঢ়িব দিছে আৰু এইবিলাক অলপ তোমালোকক মিলাব দিছে দ্য ৱেভছ মানে কি ঢৌ সেই ঢৌ যে হ্ৰদৰ যে ঢৌ সেই হ্ৰদবিলাক মানে কি ইয়াত হ'ব কোনটো ঢৌ কি হ'ব এইটো ডেন্স বিচাইড দ্য ডেফোডিলছ কি হ'ব তেতিয়াহ'লে এইটো ইয়াত মিলিব ডেন্স বিচাইড দ্য ঢৌ হ'লে ক'ত নাচি আছিলে বিচাইড দ্য ডেফোডিলছ সেই হ্ৰদৰ যিবিলাক পানী আছিলে সেইবিলাক ক'ত নাচি আছে সেই ডেফোডিল ফুলবিলাকৰ কাষত নাচি আছিলে এটা হ্ৰদ আছিলে হ্ৰদটোৰ কাষতে কি আছিলে ডেফোডিল ফুলবিলাক আছিলে গতিকে সেই ডেফোডিলছ ফুলবিলাকৰ ওচৰত এই যিটো হ্ৰদটোৰ পানীবিলাকত হৈ নাচি আছিলে সেইটো হৈছে তাৰপিছতে আছে তোমালোকৰ দ্য পয়েট কবিয়ে কি হৈছে কবি হ'ব ইয়াত কি চ' এ হৰ্চ অফ গল্ডেন কবিয়ে কি দেখিছিলে সেইটো মানে কোনটো কথাৰ লগত এই যিটো শব্দ আছে শব্দটো কোনটো লাইন মিলিছে সেইটো লিখিব লাগে আমি এতিয়া দ্য পয়েট হ'ব দ্য পয়েট আহিলে লাষ্টটো কি হ'ব দ্য পয়েট চ' এ হৰ্চ অফ গল্ডেন মানে কবিয়ে এজাক মানে বহুতখিনি কি দেখিছিলে গল্ডেন ডেফোডিলছ মানে ডেফোডিলছ ফুল দেখিছিলে সোণালী ৰঙৰ বা হালধীয়া ৰঙৰ গল্ডেন ডেফোডিল দেখিছিলে তাৰপিছতে আহিলে তোমালোকে এ ক্লাউডৰ কথা কৈ আছে ফ্লোটেড অভাৰ হেলিছ এণ্ড হিলছ মানে উপঙি আছিলে ক'ত ভেলিছ যিবিলাক এটা পাহাৰ ভৈয়ামৰ ওপৰত উৰি আছিলে বা উপঙি আছিলে গতিকে এইটো হ'ব এ ক্লাউড হ'ব ইয়াত ফ্লোটেড অভাৰ ভেলিছ এণ্ড হিলছ তাৰপিছত আছে ডেফোডিলছ ফুলৰ কথা আছে দ্য ডেফোডিলছ
ডেফোডিল কি কৈছিলে ষ্টেজ ইন এ নেভাৰ এণ্ডিং লাইন ডেফোডিলছবিলাক গোটেই বিয়পি আছিলে ক'ত বিয়পি আছিলে গোটেই শেষ নোহোৱা এটা শাৰীত যেন সেই ডেফোডিলছ ফুলবিলাক কি হৈছিলে বিয়পি আছিলে ষ্ট্ৰেচ বহলকৈ হেৰি হৈ আছিলে বহলাই থকাটোকে ষ্ট্ৰেচ বুলি কৈছে তাৰপিছতে দ্য পয়েটছ হাৰ্ট কবিৰ অন্তৰখন কি হৈছিলে ফিল উইথ প্লেজাৰ এণ্ড ডান্স উইথ দ্য ডেফোডিলছ কি হ'ব এইটো শেষৰটো যাবগৈ এই ওপৰত একেবাৰে ফিল কবিৰ অন্তৰখন প্লেজাৰ আনন্দ আৰু নাচি উঠিছিলে ডেফোডিলছ ফুলবিলাক দেখি ডেফোডিলছ ফুলবিলাক নাচি উঠিছিলে আৰু তেওঁৰ অন্তৰখন খুব আনন্দৰে ভৰি পৰিছিলে তাৰপিছত আছে 4 নম্বৰ প্ৰশ্ন তোমাৰ 4 নম্বৰ প্ৰশ্ন আছে এতিয়া 4 নম্বৰ আছে ৰিড দ্য পয়েম এগেইন এণ্ড এনসাৰ দ্য ফলোইং কুৱেশ্যন আৰু তোমালোকক এতিয়া 4 নম্বৰ প্ৰশ্ন কেইটামান দিছে কি কৈছে ৰিড দ্য পয়েম এগেইন কবিতাটো পুনৰ এবাৰ পঢ়া এণ্ড আনসাৰ দ্য ফলোইং কুৱেশ্যন আৰু তাৰপিছত তোমালোকক এই তত কেইটামান প্ৰশ্ন দিয়া আছে এই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰিব কৈছে এটা এ আছে কি ফাইন এ ৱৰ্ড ইন ষ্টেঞ্জা 1 ডেট মিনছ টু ৰুম এবাউট কি কৈছে ফাইন এ ৱৰ্ড তোমালোকে এটা শব্দ বিচাৰিব দিছে ষ্টেঞ্জা 1 নম্বৰ যিটো ভাগ আছে প্ৰেগাপ আছে আমাৰ ষ্টেঞ্জা আছে তাত আছে যিটো অৰ্থ প্ৰকাশ হৈছে ৰুম এবাউট মানে ঘূৰি ফুৰা ক'ৰবাত ঘূৰি ফুৰাটো মানে কি হ'ব এতিয়া ৱেণ্ডাৰ্ড পাইছোঁ নহয় আমি আই প্ৰথম লাইনটো আছিলে আই ৱেণ্ডাৰ্ড লনলি এজ এ ক্লাউড মই ঘূৰি ফুৰিছিলোঁ এটা কি অকলশৰীয়া ডাৱৰ দৰে মই ঘূৰি ফুৰিছিলোঁ গতিকে ৱেণ্ডাৰ্ড এইটো ৱেণ্ডাৰ্ড হ'ব ৱেণ্ডাৰ্ড মানে ঘূৰি ফুৰা মানে যাবৰ ভাবিছে কাম নকো মানে উদ্দেশ্য নোহোৱাকৈ এইফালে ঘূৰাটো ৱেণ্ডাৰ্ড বুলি কয় বি আছে ফাইণ্ড আউট হোৱাট অ'ৰ মিনছ হাউ উইল ইউ ৰাইট দ্য একচুৱেল ৱৰ্ড কি কৈছে যিটো অভাৰ হৈ একচুৱেলি এইটো অ'ৰ আমি অ'ৰ পৰা অভাৰ এই যিটো লিখিছে এই অ'ৰ শব্দটোৰ অৰ্থ কি হয় হাউ উইল ৰাইট দ্য একচুৱেল আৰু আমি যিটো লিখিছে এনেকৈ এই প্ৰকৃত শব্দটো আমি কেনেকৈ লিখিম এনচাৰ কি হ'ব অ'ৰ মিনছ এবভ মানে অভাৰ মিনছ এবভ অভাৰ মানে ওপৰত অভাৰ দ্য হিলছ এণ্ড ভেলছ এণ্ড হিলছ বুলি কৈছিলে নহয় আৰু কি মানে পাহাৰৰ ওপৰত পাহাৰ ভৈয়ামৰ ওপৰত মানে সেই পাহাৰ ভৈয়ামৰ ওপৰত কি আছিলে ডাৱৰবিলাক আছিলে গতিকে অভাৰ মিনছ বা অৰ মিনছ হৈছে এবভ দ্য একচুৱেল অৰ ইজ অভাৰ আৰু প্ৰকৃত শব্দটো কি হয় অভাৰ বুজি পাইছানে তোমালোকে বুজি পোৱা নাই এটুকুৰা তোমাৰ থাকি গৈছে কিয় কনফিউজ আছে তেওঁলোক কমেণ্টছত কমেণ্ট কৰিবা আমি নেক্সট ভিডিঅ'বিলাক পুনৰ সেইবিলাক আমি তোমালোকৰ যিবিলাক কনফিউজ আছে সেইবিলাক দূৰ কৰিবলৈ নিশ্চয়কৈ আমি চেষ্টা কৰিম ঠিক আছে তো নেক্সট প্ৰশ্ন আছে তোমালোকৰ ইয়াতে এইচ যিটো আছে এইচ তোমালোক কি আছে গিভ দ্য অপজিট অফ দ্য ফলোয়িং ৱৰ্ডছ ভেকেণ্ট প্লেজাৰ ব্লিছ কি কৈছে গিভ দ্য অপজিট ৱৰ্ড অপজিট মানে কি অপজিট অপজিট বিপৰীত শব্দ লিখিব লাগে ফলোয়িং অঞ্চলৰ যিবিলাক শব্দ দিছে তিনিটা শব্দ তাৰ বিপৰীত আমি শব্দ লিখিব লাগে ভেকেণ্ট প্লেজাৰ এণ্ড ব্লিছ ভেকেণ্ট মানে কি খালীৰ বিপৰীত কি হ'ব ফুল ভেকেণ্ট আৰু ফুল প্লেজাৰ মানে আনন্দ গতিকে ইয়াৰ বিপৰীত হ'ল ডিছপ্লেজাৰ বা তোমালোকে ছেড লিখিব পাৰা ব্লিছ মানে দুখ দুখ কৰা গতিকে ব্লিছ মানে হৈছে আনন্দ মোৰ ভুল হৈছে ব্লিছ মানে আনন্দৰ বিপৰীত শব্দ কি চৰো দুখ 5 নম্বৰ আছে তোমালোকৰ এতিয়া 5 নম্বৰ তোমালোক কি কৈছে এ বিউটিফুল পম ইজ মেণ্ট টু বি ৰিচাইটেড লিসেন টু দ্য টিচাৰ ৰিডিং টু ইউ দ্য ফলোয়িং পেয়াৰ্ছ অফ দ্য ৱৰ্ডছ ফ্ৰম দ্য পম দেন ৰিপিট দ্য ৱৰ্ডছ আফটাৰ দ্য টিচাৰ এণ্ড প্ৰেক্টিছ দ্য প্ৰনাউন্সিয়েশ্যন অফ ইচ ৱৰ্ড দিছ উইল হেল্প ইউ ৰিচাইট দ্য পয়েম কি কৈছে তোমালোক বিউটিফুল পম ইজ মিন টু ৰিচাইট মানে এটা ভাল কবিতা আমি কিহৰ কাৰণে থাকে একচুৱেলি আমি আবৃত্তি কৰিবলৈ যি কবিতা ভাল কবিতা আমি আবৃত্তি কৰিবৰ কাৰণে খুব ভাল লিসেন টু টিচাৰ ৰিডিং টু ইউ ফলোয়িং পেয়াৰ্ছ অফ দ্য তোমালোকক লিসেন মানে শুনিব কৈছে টিচাৰ ৰিডিং টিচাৰে তোমালোক পঢ়ি দেখুৱাব শব্দবিলাক তোমাক শুনিব কৈছে ফ্ৰম দ্য পয়েম যিটো কবিতাত থকা শব্দ সেইবিলাক দেন ৰিপিট দ্য ৱৰ্ড তাৰপিছত আফটাৰ টিচাৰ তোমালোকৰ আৰু টিচাৰজনে পঢ়ি যাব তাৰপিছত তোমালোকৰ তাৰ লগত ৰিপিট কৰিব পুনৰ তোমালোক পঢ়িব কৈছে প্ৰেক্টিছ দ্য প্ৰনাউন্সিয়েশ্যন আৰু তোমালোকৰ যিবিলাক এই অফ দ্য ইচ ৱৰ্ড কৈছে প্ৰত্যেকটো শব্দৰ যি প্ৰনাউন্সিয়েশ্যন হয় মানে উচ্চাৰণ হয় তেতিয়া তোমালোকক প্ৰেক্টিছ কৰিব কৈছে দিছ উইল হেল্প ইউ টু ৰিচাইট দ্য আৰু এইটোৱে তোমালোকক কবিতাটো ৰিচাইট কৰিবলৈ মানে আবৃত্তি কৰাত সহায় কৰিব কৈছে এতিয়া আমি পঢ়োচোন ঠিক আছে ৱেণ্ডাৰ্ড আমি পাইছিলোঁ ৱেণ্ডাৰ্ড কি আছিলে তাত আমি পাইছিলোঁ ৱেণ্ডাৰ্ড লনলি এজ এ ক্লাউড ৱেণ্ডাৰ্ড এইটো ৱণ্ডাৰ্ড ব্ৰিজ কি হয় তোমালোকে মোৰ লগত পঢ়ি যাব পৰা ৱেণ্ডাৰ্ড ব্ৰিজ চাইন stretch day so flash heart গতিকে এইবিলাক একেই উচ্চাৰণ হয় অকণমান বেলেগ হয় গতিকে
আমি এইটো তোমালোকে নিজেও উচ্চাৰণ কৰিবলৈ পঢ়িবলৈ চেষ্টা কৰিবা আমি এতিয়া পঢ়িবলৈ চেষ্টা কৰিলে এবাৰ তোমালোকে পুনৰাই নিজে নিজে তোমালোকে পঢ়োতে শুদ্ধকৈ উচ্চাৰণ কৰি পঢ়িবলৈ চেষ্টা কৰিবা বাৰু নেক্সট আছে তোমালোকৰ এটা 6 নম্বৰ প্ৰশ্ন 6 নম্বৰ কি কৈছে তোমালোকৰ লেটস গো বেক টু দা পয়েম ওয়ান্স মোৰ এণ্ড নোট দা ফলোইং তোমালোক কৈছে কবিতাটো পুনৰ কবিতাটো যাবলৈ কৈছে পঢ়িবলৈ কৈছে আৰু নোট আউট অফ নোট কৰিব কি দা চাবলৈ কৈছে কি আছে তাত কি কৈছে দা ফাৰ্ষ্ট লাইন ওৱানত দা পয়েম এণ্ডছ উইথ ক্লাউডছ যেটো নেকি প্ৰথম যেটো লাইন হয় কবিতাটোৰ ফাৰ্ষ্ট লাইন যেটো পঢ়িব একদম প্ৰথম লাইনটো যেটো কি শব্দৰ লগত এক হৈছে ক্লাউডছত শেষ হৈছে কৈছে আৰু সেকেন্ড লাইনটো শেষ হৈছে হিলছৰ লগত 3 নম্বৰ লাইনটো শেষ হৈছে ক্ৰাউডৰ লগত আৰু 4 নম্বৰ লাইনটো কি হৈছে শেষ হৈছে ড্যাফোডিলছ লগত এইবিলাক কি হয় তোমাৰ কৈছে নোট দ্যাট ক্লাউড এণ্ড ক্ৰাউড আৰ পেয়াৰ্স অফ ৰাইমিং ৱৰ্ডছ কি কৈছে আৰু যেটো ক্লাউড ইয়াত আমি ক্লাউড পালো প্ৰথম লাইনত আৰু সেকেন্ড লাইনত আসলে হিল তাৰপিছত যেটো থাৰ্ড লাইন তাৰপিছত ক্ৰাউড ফাৰ্ষ্ট লাইনত থাৰ্ড লাইন যেটো নেকি ক্ৰাউড আৰু কি ক্লাউড এটা ৰাইমিং ৱৰ্ড এইবিলাক কি ৰাইমিং ৱৰ্ড বুলি কি হয় এইবিলাক ৰাইমিং ৱৰ্ড তোমালোক পৰীক্ষাত কেতিয়াবা আহে কিন্তু দেই এইবিলাক ৰাইমিং ৱৰ্ড লিখিব তোমালোক আহে গতিকে তোমালোকে এইবিলাক প্ৰেক্টিছ কৰিবা যেন ৰাইমিং মানে একে উচ্চাৰণ কৰা আমাৰ যেটো অসমীয়া ছন্দ বুলি কয় নহয় কবিতাত সেই একে উচ্চাৰণ কৰা শব্দবিলাক হয় ৰাইমিং ৱৰ্ড বুলি কয় মানে শেষৰ যেটো উচ্চাৰণটো একে হৈছে শেষৰ যেটো মানে উচ্চাৰণ যেনেকৈ ক্লাউড ক্ৰাউড মানে হিলছ ড্যাফোডিলছ ইলছ হৈছে দ হৈছে এনেকৈ এইবিলাক ৰাইমিং ৱৰ্ড হয় তোমালোকে কৈছে ৰাইমিং ৱৰ্ড অলসো নোট দ্যাট হিলছ এণ্ড ড্যাফোডিলছ আৰ পেয়াৰ অফ ৰাইমিং আৰু তোমালোকে মথবাজে যেটো আমি প্ৰথমতে পালো ক্লাউড এণ্ড ক্ৰাউড এটো ৰাইমিং ৱৰ্ড হয় ঠিক তেনেকৈ হিলছ আৰু ড্যাফোডিলছৰ ৰাইমিং ৱৰ্ড হয় নাও মেক এট লিষ্ট অফ আদাৰ ৰাইমিং ৱৰ্ডছ ইন দ্য পয়েম আৰু তাৰপিছত তোমালোকে কি কৈছে কবিতাত যে আছে তোমালোকৰ কবিতাত আছে আমাৰ তাত থকা আনবিলাক ৰাইমিং ৱৰ্ড আছে যিবিলাক আপোনালোকে লিখিব কৈছে আমি লিখিছো তোমালোকে ট্ৰিজ ব্ৰিজ তোমালোক উচ্চাৰণবিলাক একে হৈছে শেষৰ উচ্চাৰণটো গতিকে এইবিলাক হয় ৰাইমিং ৱৰ্ড থট ব্ৰড সাইন লাইন লাই আই ৱে বে মুড সলিটিউড গ্লেন্স ডেন্স ফিলছ ড্যাফোডিলছ ডে গে সো ইয়াত তোমালোকৰ কবিতাত থকা ৰাইমিং ৱৰ্ড হয় তোমালোকে এইবিলাক প্ৰেক্টিছ কৰিবা লিখিবা আৰু পঢ়িবা ঠিক আছে তে নেক্সট প্ৰশ্ন আছে তারপর কৈছে তোমালোক চুজ ফ্রম দ্য বক্স অফ দ্য ওয়ার্ড রাইমিং উইথ দ্য আন্ডারলাইন ওয়ার্ড এন্ড কমপ্লিট দ্য সেন্টেন্স তোমালোক ইয়াত কৈছে তোমাৰ বক্সত তোমালোক এটা শব্দ দি আছে ষ্টিল ডেন্সিং মুড ব্ৰিজ ইয়াত তোমালোক এক লাইন 4টা বাক্য দিছে তালত তোমালোক কমপ্লিট কৰিব আছে মানে এইটো খালি আছে তোমালোক হা আমি তোমালোক যদি প্ৰশ্নবিলাক চোৱা কৰি থাকব তা দেখিবা যে এইটো ইয়াত এইটো এই যেটা দদত আছে এটা খালি আছে ষ্টিল আমি তাৰ ৰাইমিংৰ মিলাব লাগে Shining, the sun is shining and the girl is dancing. মানে the shining not কোনটো rhyming or dancing. Shining, dancing. Trees লগত কোনটো মিলিব? Breeze, rhyming word হয় বিলাক. Hill লগত কি মিলিব? Still, mood, আৰু root আসলে actually root লগত root কি হ'ব? Mood. গতিকে এটা rhyming হয় তোমালোকে নিজে কৰিবা। তাৰপিছত 7 নম্বৰ আছে rewrite the following poetic lines in everyday English. তোমালোকে কি কৈছে তোমালোকে আমি প্ৰশ্নৰ উত্তৰবিলাক জাস্ট কৰি গৈছো তোমালোকে লিখি ল'বা কাৰণ ভিডিওটো বহুত দীঘলীয়া হৈ গৈছে তোমালোকে চাগে আমনি পাইছা হয়নে যদি আমনি পাই বেছি দীঘলীয়া ভিডিও তোমালোকে ভাল নালাগে তেতিয়াহ'লে ক'বাত তোমালোকে দুটা ভাগত মই প্ৰশ্নবিলাক বা যিকোনো দীঘলীয়া ভিডিও হৈ গ'লে আমি দুটা ভাগত আলোচনা কৰিম ছুটি তোমালোকে যদি আমনি পাইছা তোমালোকে নিশ্চয় কমেণ্ট কৰিবা আৰু যদি এনেকৈ গোটেইটো কমপ্লিট হৈ যাব বিচাৰে তেনেহ'লে তেনেকৈ কমেণ্ট কৰি যাতে গোটেইবিলাক নেক্সট ভিডিওবিলাক মই কি কমপ্লিট কৰি দীঘল হয় কমপ্লিট কৰি দিম ঠিক আছে তোমালোকে কেইটামান 3টা বাক্য দি আছিলে এটা আমি কবিৰ ভাষাত এইবিলাক লিখা আছে কবিতাত যেনেকৈ আছিলে এইবিলাক আমি কিন্তু ব্যৱহাৰিক আমি সদায় যেনেকৈ ইংৰাজীত হয় তেনেকৈ লিখিব কৈছে এক নম্বৰত কৈছে 10,000 I saw at a glance 10,000 মই দেখিলো at a glance এটা চাকত 10,000 দেখিলো এইটো কি হ'ব আমি লিখিম কেনেকৈ I saw unnumbered flowers at one side of my eyes মই অসংখ্য কি দেখিলো ফুল দেখিলো at one side of my মই এবাৰ চকু ফাই চাওঁতে কি দেখিলো অসংখ্য ফুলৰ তাত দেখিলো আছে for often আসলে when on my couch I lie in vacant or in pensive mood অর্থাৎ আমি সাধাৰণ ইংৰাজী লিখিলে কেনে লিখিম often when I was lying in my bed thinking anything in the sad moment 3 নম্বৰ আছে then my heart with pleasure fills তেতিয়া মোৰ অন্তৰখন কি আনন্দৰে ভৰি পৰে এটা সাধাৰণ ইংৰাজী কেনে লিখিম আমি then my heart fill with pleasure so এতিয়া আমি আত লিখিলো নেক্সট প্ৰশ্ন আছে তোমালোকৰ দীঘলীয়া হৈ গৈছে না ভিডিওটো কিয় তোমালোকৰ প্ৰশ্নই বহুত আছে মানে প্ৰশ্ন দিছে বহুত দীঘলীয়া হৈ গৈছে
গৰে বি আছে কি ফাইণ্ড টু ৱৰ্ডছ ইন দ্য পয়েম ডেট আৰ পয়েটিক ইন ফৰ্ম এণ্ড আৰ নট ইন ইউজ ইন প্ৰ'জ ৰাইট এ চেণ্টেন্স ইলাষ্ট্ৰেটিং দ্য ইউজ অফ ইচ অফ দ্য টু ৱৰ্ডছ কি কৈছে তোমালোকক ফাইণ্ড টু ৱৰ্ডছ দুটা শব্দ তোমালোকক বাচিব কৈছিলে ইন দ্য পয়েম পয়েমৰ পৰা বাছি উলিয়াব কবিতাত থকা এটা ৱৰ্ড বাছি উলিয়াব কৈছে যিটো নেকি পয়েটিক ফৰ্মত আছে মানে কবিতাৰ যিটো শব্দ হয় পয়েটিক ফৰ্মত আছে এণ্ড আৰ নট ইন ইউজ ইন প্ৰ'জ কিন্তু আমাৰ যিবিলাক প্ৰ'জ থাকে লেচন থাকে যিবিলাক গদ্য থাকে তাত কিন্তু গদ্য থাকে তাত আমি দেখিবলৈ নাপাওঁ কবিতাতহে আছে তেনেকুৱা শব্দবিলাক ৰাইট এ চেণ্টেন্স ইলাষ্ট্ৰেটিং অফ দ্য ইউজ অফ ইজ আৰু তোমালোকক দুটা শব্দ বাছি উলিয়াব কৈছে আৰু তাৰ পৰা তোমালোকক বাক্য লিখিব কৈছিলে এটা পাইছিলোঁ আমি কি য'ত নেকি সাধাৰণতে আমি দেখি নাপাওঁ কিন্তু পয়েটিক কবিয়ে ব্যৱহাৰ কৰিছে এইটো অৰ যিটো অভাৰ আছিলে অৰটো কি অভাৰ হ'ব আৰু অফেন এইটো অফেনটো কি অফেন প্ৰায় অভাৰ মানে ওপৰত এবভ তেতিয়াহ'লে আমি বাক্য যি আমি অভাৰ পাইছোঁ ট্ৰেইন গ'জ ফ্ৰম অভাৰ দ্য ব্ৰিজ ট্ৰেইনখনে ব্ৰিজখনৰ ওপৰেদি গৈছে সেইটো হৈছে অফেন মানে প্ৰায় হয় হি অফেন গ'জ টু জিম তেওঁ প্ৰায় জিমলৈ যায় চি আছে illustrate the difference in meaning between gaze and stare by writing a sentence usage কৈছে তোমালোক illustrate মানে বহলাই লিখিব কৈছে ব্যাখ্যা কৰিব কৈছে the difference in meaning between আৰু তোমালোক কিহৰ দুটা gaze আৰু stare যি শব্দ দুটা তাৰ দুটা পাৰ্থক্য আছে সেইটো লিখিব কৈছে by writing a sentence usage আৰু তোমালোক কি দুটা বাক্য লিখি মেলি তাৰ পাৰ্থক্যটো বুজাবলৈ কৈছে গতিকে এনচাৰ লিখিছোঁ গেজ মানে কি হয় কোনটা বস্তু নেকি যেতিয়া নেকি কি হয় একদম মন্ত্ৰমুগ্ধ হৈ একেঠেৰি একদম মুগ্ধ হৈ মোহিত হৈ কোনো এটা বস্তু যে আমি চাই থাকোঁ ক'ৰবাত সেইটো কোৱা হয় গেজ বুলি কয় তেনেহ'লে কি হ'ব হি গেজ এট দ্য লিলি ফ্লাৱাৰ মানে তেওঁ লিলি ফ্লাৱাৰটো মুগ্ধ হৈ একে থিৰে চাই থকাটো গেজ বুলি কয় ষ্টেয়াৰ মানেও চোৱা হয় কিবা চোৱা কিন্তু কি হয় এভৰি ওৱান ৱাজ ষ্টেয়াৰিং এট হাৰ ইন দ্য বাৰ্থডে পাৰ্টি কাৰোবাক যদি আমি নিৰীক্ষণ কৰি থাকোঁ এটা সময়ৰ কাৰণে আমি নিৰীক্ষণ কৰি থাকোঁ কাৰোবাক চাই থাকোঁ তাকে ষ্টেয়াৰ বুলি কয় মানে ষ্টেয়াৰ কাৰোবাক যদি চাই থকা হয় কোনোবা ল'ৰা এটাক বা ছোৱালী চাই থাকে সেইটো ষ্টেয়াৰ বুলি কোৱা গতিকে কি হৈছে প্ৰত্যেকে এভৰি ওৱান ৱাজ ষ্টেয়াৰিং প্ৰত্যেকেই চাই আছিলে এট হাৰ ইন দ্য বাৰ্থডে পাৰ্টি তাইক মানে বাৰ্থডে পাৰ্টি প্ৰত্যেকেই চাই আছিলে সেইটো কৈছে বাৰু এতিয়া তোমালোকৰ ভিডিঅ'টো দীঘল হৈ গ'ল আৰু লগতে কি হৈছে বৰষুণ দি আছে বৰ্তমান এতিয়া ইয়াতে সৰু চাউণ্ডটো ভালকৈ নাহিব পাৰে 8 নম্বৰ প্ৰশ্ন তোমালোকৰ কি নোট ডেট one word in each of the following lines is wrong. Rewrite the extract below by replacing the word with the correct word of the poem. কি কৈছে note that লক্ষ্য কৰিবা যে কি one word এটা শব্দ each of the following lines is wrong তোমাক তিনিটা লাইন দিছে ইয়াত তুমি পাইকছে তোমাক তিনিটা পইটাবোৰ তুমি চাবা তিনিটা লাইন দিছে কৈছে তোমাক প্ৰত্যেকটো লাইনতে এটা শব্দ each of the following lines is wrong এটা শব্দ one word মানে এটা শব্দ প্ৰত্যেকটো লাইনতে এটা শব্দ ভুলকৈ দিয়া আছে ৰিৰাইট দ্য এক্সট্ৰেক্ট বিল' আৰু তোমালোকক সেই যিটো শব্দ ভুলকৈ সেইটো ৰিৰাইট পুনৰ লিখিব কৈছে বা ৰিপ্লেচিং ৱৰ্ড দ্য কাৰেক্ট ৱৰ্ড ফ্ৰম দ্য তোমালোকৰ সেই ভুল শব্দটো কবিতাটোত চাই মেলি তাৰ শুদ্ধ শব্দটো তাত লিখিব কৈছে তোমালোকে লিখিব এটা কি আছে প্ৰথম লাইন কি আছে দ্য ট্ৰিজ বিচাইড দেম ডান্স বাৰ্থডে কবিতাটো আমি পাইছোঁ দ্য ট্ৰিজ বিচাইড দেম ডান্স দ্য ট্ৰিজবিলাকে নাচিছিলে ডেম ডান্স বিচাৰি ডান্স বাৰ্থডে কি কৈছে তোমালোকৰ এতিয়া কোনে নাচিছিলে একচুৱেলি ট্ৰিজবিলাক নাচিছিলে নে শুদ্ধ হ'ব দ্য ৱেভছ বিচাইড ডেম ডান্স বাৰ্থডে তাৰ কি হ'ব শুদ্ধ আছিলে ৱেভছ এইটো শব্দটো আছিলে ভুলকৈ দিয়া আছিলে ট্ৰিজ শব্দটো গতিকে আমি ইয়াত ৱেভছ দিলোঁ ৱেভছ মানে ৱেভছ যিবিলাক নেকি কি আছিলে হৰ্টটোৰ যিবিলাক ৱৰ্ড আছিলে ধোৱা আছিলে সেইবিলাকৰ কাষত নাচিছিলে ডেফোডিলছ ফুলবিলাকৰ কাষত নাচিছিলে বুলি পাইছিলোঁ আমি তাৰপিছত আছে 2 নম্বৰ লাইনত আউট ডিড দ্য টুইংকলিং ৱেভছ ইন গ্লি আউট ডিড দ্য টুইংকলিং ৱেভছ ইন গ্লি কৈছে আউট ডিড মানে কি হৈ আছিলে তাত ডিফিন মানে পৰাজয় মানে তাক হৰুৱাই দিছিলে দ্য টুইংকলিং ৱেভছ ইন গ্লি টুইংকলিং মানে জিলিকি থকা যিবিলাক ঢৌ আছিলে ইন গ্লি আনন্দত যিবিলাক নাচি থকা যিবিলাক ঢৌ আছিলে সেইবিলাক হৰুৱাই দিছিলে কোনে হৰুৱাই দিছিলে ডেফোডিলছ ফুলৰ যি সৌন্দৰ্য সেই যিটো হ্ৰদটোত যিবিলাক জিলিকি থকা পানীটো সেইবিলাকতকৈ বেছি ভাল লাগিছিলে ডেফোডিলবিলাকক গতিকে সেই ডেফোডিল ফুলবিলাকে সেই সৌন্দৰ্য তেওঁলোকে হৰুৱাই দিছিলে বা সেইবিলাক সৌন্দৰ্যতকৈ ডেফোডিলছ ফুলবিলাকৰ সৌন্দৰ্য বেছি ভাল লাগিছিলে গতিকে তাত আছিলে কিন্তু টুইংকলিং নাছিলে তাত কি আছিলে আউট ডিড দ্য স্পাৰ্কলিং তাত আছিলে কি ইয়াত টুইংকলিং শব্দ ঠাইত আমি কি লিখিলোঁ স্পাৰ্কলিং ৱেভছ ইন দ্য গ্লি হ'ব আৰু 3 নম্বৰ লাইনটো আছে তোমালোকৰ কি 3 নম্বৰ আছে কি এ ক্লাউড কুড নট বাট বি গে ইয়াত আছে ক্লাউড কুড নট বাট বি ক্লাউড নাছিলে একচুৱেলি তাত কোনো কাগজ আছিলে কবি আছিলে ক্লাউড হাত কি হ'ব পইট হ'ব কি হ'ব ইয়াত এতিয়ালৈ এ পইট কুড নট বাট বি গে তাৰপিছতে 4 নম্বৰ লাইন আছে ইন চাচ এ জয়াছ কোম্পেনী
আছে ইন সাৰ্চ এ জয়াছ কোম্পানী আছিলে কি আছিলে জয়াছ নহয় একচুৱেলি কি আছিলে জকান কোম্পানী পাইছিলোঁ আমি কি আছিলে তেতিয়াহ'লে ইয়াৰ হ'ব কি ইন সাৰ্চ এ জকান কোম্পানী তাৰপিছতে আছে 5 নম্বৰৰ লাইনটো কি আছে আই গেজ এণ্ড গেজ বাট অলছ' থট মই পূৰা মুক্ত হৈ চাই আছিলোঁ একেই চাই আছিলোঁ বা অলছ' থট আৰু কি আছিলে তাত কিন্তু গেজ এণ্ড গেজ আছে তাৰপিছতে কি আছিলে ইয়াত কি হ'ব বাট লিটিল থিট আছিলে অলছ' থট নহয় লিটিল থট আছিলে গতিকে আমি তাত এইটো কৰিলোঁ এ গেজ এণ্ড গেজ বাট লিটিল থট সেইটো শুদ্ধ হ'ব তাৰপিছতে আছে হোৱাট ৱেল দ্য চাইট টু মি হেড বছ ইয়াত কিটো হ'ব আৰু কোনটো আছে চাইট হোৱাট ৱেলছ টু শ্ব' মি ইয়াত আছিলে কি চৰি এই চাইট নহয় একচুৱেলি এইটো হ'ব কি শ্ব' হ'ব হোৱাট ৱেল দ্য শ্ব' টু মি হেড বছ হ'ব তাৰপিছত 10 নম্বৰ আছে তোমালোক কেইটামান গ্ৰামাৰ দিয়া আছে তোমাৰ এই গ্ৰামাৰকেইটা আমি কৰি লওঁ 10 নম্বৰ লেটছ লাৰ্ণ চাম গ্ৰামাৰ হিয়াৰ আৰ চাম লাইনছ দেট টেল আছ হোৱাট দ্য পইট ছেইড হি ৱাজ ডুইং ইন দ্য পয়েম ৱৰ্কিং উইথ ইয়ৰ পাৰ্টনাৰ ফিল দ্য ব্লেংক স্পেচেছ উইথ দ্য কাৰেক্ট ওৱান ফ্ৰম দ্য ৱৰ্ড কি কৈছে ইয়াত তোমালোকক কি কৈছে হিয়াৰ চাম কেইটামান বাক্য দিছে ইয়াত লাইনছ আছে হোৱাট পইট ছেইড হি ৱাজ ডুইং ইন দ্য পয়েম কবিয়ে কি কৰিছিলে কবিয়ে কিনো কৰিছিলে তাৰ বিষয়ে লিখা আছে ৱৰ্কিং উইথ ইয়ৰ পাৰ্টনাৰ তোমালোকৰ লগৰ লগত ফিল ইন দ্য ব্লেংক স্পেচেছ টু কাৰেক্ট তোমালোকৰ খালী ঠাই আছিলে এই খালী ঠাই মানে ইয়াত ভাৰটো তোমালোক দিয়া আছে তাত খালী ঠাই আছিলে খালী ঠাইবিলাক পূৰণ কৰিব কৈছে ইয়াত আমি এতিয়া পূৰণ কৰোঁ ওৱান ডে দ্য পইট উইলিয়াম ৱৰ্ডছৱৰ্থ ৱাজ ৱেণ্ডাৰিং এলং এ লেক কি কৈছে ওৱান ডে দিনাখন উইলিয়াম ৱৰ্ডছৱৰ্থে কি কৈছিলে ৱেণ্ডাৰিং মানে ফুৰি আছিলে কৰিলে এলং এ লেক মানে এটা ঘৰটোৰ কাষৰ ফালে ঘূৰি আছিলে এনে ঘূৰি ফুৰি আছিলে ওৱান ডে মানে এদিনাখন গতিকে এইটো কৈ কেতিয়া হৈ গৈছিলে আগতে হৈ গৈছিলে অতীতৰ কথা গতিকে অতীত আমি ইয়াত এই ভাববিলাক প্ৰায় আমি কি হ'ম পাষ্ট টেন্সত ব্যৱহাৰ কৰিম গতিকে তোমালোক টেন্সৰ বিষয়ে যদি কিবা ডাউট আছে তোমালোক টেন্সৰ কিবা আছে তেনেহ'লে তোমালোকে কমেণ্ট কৰিবা টেন্সৰ ওপৰত মই অলৰেডি ভিডিঅ' দিয়া আছে তথাপি তোমালোকৰ কাৰণে আকৌ পুনৰাই মই ভিডিঅ' দিম তোমালোকে যদি কেনেকুৱা টেন্স বুজি পোৱা নহয় বেছিকৰ পৰা একদম সাধাৰণকৈ আমি চিম্পলি আলোচনা কৰিম ঠিক আছে এতিয়া কি হ'ব অল এট ওৱান্স হি ইয়াত তোমালোক খালী ঠাই আছিলে চি আছিলে এইটো কি হ'ব শ্ব' হ'ব মানে হি শ্ব' তেওঁ দেখিছিলে এইটো পাষ্ট ফৰ্ম যিহেতুকে ওৱান ডে বুলি কৈছিলে এদিনা অতীতৰ কথা গতিকে এইটো আমি পাষ্ট ফৰ্মত ব্যৱহাৰ কৰিম হেড হট গল্ডেন ডেফোডিলছ দ্য ডেফোডিলছ ৱেৰ ডেন্সিং ডেন্স আছিলে আৰু খালী ঠাই আছিলে গতিকে ইয়াত ৱেৰ ডেন্সিং ডেফোডিলছ মানে ডেফোডিলছ বুলি কৈছে বহু বচন মানে তাত বেছি যেতিয়া ৱাজ ডেন্সিং নহ'ব এইটো আৰু নাচি আছিলে এইটো অতীতত কোনটা ঘটনা যেতিয়া হৈ থাকে সেইটো কি পাষ্ট কণ্টিনিউৱাছ টেন্সৰ হয় গতিকে ডেফোডিলছ বহু বচন কাৰণে ৱাজ নহয় ইয়াত ৱেৰ হ'ল আৰু ডেন্সটো আইএনজি কণ্টিনিউৱাছ টেন্সৰ প্ৰয়োজন হ'ল ৱেৰ ডেন্সিং ইন দ্য ব্ৰিজ তাৰপিছতে আছে তোমালোকৰ নেক্সট তাৰপিছত আছে দ্য পইট এইটো কম্পেয়াৰ্ড হ'ব কম্পেয়াৰ তুলনা কৰিছিলে অতীতৰ আগতে দ্য ডেফোডিলছ ইন দ্য ষ্টাৰ্ছ অফ দ্য মিল্কি ৱে দে ষ্ট্ৰেছ মানে বহল হৈ থকা ষ্ট্ৰেছ মানে বহলাই আছিলে এইটো আগতে হৈছে গতিকে এইটো চব পাষ্ট টেন্সৰ হ'ব এইবিলাক নেভাৰ এণ্ডিং লাইন এলং উইথ দ্য চাইড অফ লেক হি নটিছ মানে দেখা দেখিছিলে মানে নটিছ কৰিছিলে দেখিছিলে that the waves of the lake were also dancing এইটো were আছিলে নহয় গতিকে এইটো পাষ্ট কণ্টিনিউৱাছ গতিকে also dancing dance to have to আমি dancing কৰিলোঁ joyfully he enjoy মানে এনজয় কৰা এনজয় কৰিছিলে ফূৰ্তি কৰিছিলে আনন্দ কৰিছিলে that's enjoy very much later in the moments the poet often recall মানে মনত পেলোৱা অতীতৰ কথা মনত পেলাইছিলে হৈছে seen his heart fill with joy and begin মানে আৰম্ভ হোৱা মানে আৰম্ভ হৈছিলে আৰু কি হৈছিলে টু ডেন্স উইথ দ্য ডেফোডিলছ চ' আজি আমি এইটো ভিডিঅ'ত তোমালোকৰ যে ডেফোডিলছ কবিতাৰ যিবিলাক প্ৰশ্ন আছিলে সেই প্ৰশ্নবিলাক উত্তৰবিলাকৰ আলোচনা কৰিলোঁ উত্তৰবিলাক কৰিলোঁ এবাৰ তোমালোকে যদি এই ভিডিঅ'টোৰ পৰা তোমালোকে প্ৰশ্নবিলাক যদি বুজি পোৱাত তোমালোকৰ সুবিধা হৈছে প্ৰশ্নবোৰ উত্তৰবিলাক যদি তোমালোকে কৰিব পাৰিছোঁ বুলি ভাবিছে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক কৰিবা তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰি দিবা যেন পৰা আৰু তোমালোকে কোনোবা নতুনকৈ আহে চেনেলটোত প্লিজ তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ এনেকুৱা ধৰণৰ ভিডিঅ' তোমালোকৰ গোটেই ইংৰাজী অসমীয়া সকলো ভিডিঅ' ছাবজেক্টৰ ওপৰতে মই ভিডিঅ' দি যাম গতিকে তোমালোকে সেইবিলাক ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা বেল আইকনটো দবাই দিবা থেংক ইউ ফৰ ৱাচিং